আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে কিন্তু প্ৰকাশ ছাৰ এতিয়া ৰেখাবাৰ আগত সহজ হ'ব পাৰিবনে? তই মোৰ পৰা কথা লুকুৱাবৰ কাৰণে বাহানা বিচাৰিছ, কি ক'ব লাগে? হা কি ক'ব লাগে? যি ক'ব লগা আছিল তোক কোৱা নাই, মাথা কিয় গৰম কৰি থাক? তোৰ মাথা এনেও গৰম, নহ'লেনো হোৱাই নোহোৱাই যাকে তাকে নিজৰ প্ৰেমিক বুলি ভাবনে? হেল্ল, গুড মৰ্ণিং, কোৱা কি ইয়ালৈ আহিবা এতিয়া? তোমাৰ মুখ ফুৰাবলৈ ইমান মন গ'লনে? নাই নাই, মই কিয় বেয়া পাম? আৰে বাবা, তোমাৰ লগত জহন্নুমলৈকেও যাম, লেঙেৰাই যাম, কি আছে? ঠিক আছে, আহা, মই ৰেডি হৈ থাকিম, ঠিক আছে। ঐ কি হ'ল, তোৰ মুখখন দেখি নতুনকৈ বিয়া হ'বলৈ লোৱা কইনাৰ নিচিনা লগাই নাই দেখোন। ধেমালি নকৰিবি অ, তই কবল যাবি নেকি? তই চিন্তা কৰিব নালাগে, মই জহন্নুমলৈ নাযাওঁ। ঘৰতে ইমান দিন সোমাই থকাৰ কাৰণে ৰশ্মিয়ে অলপ বাহিৰলৈ ফুৰাবলৈ নিব খোজে। তোৰ জহন্নাম কিয়? তোৰ স্বৰ্গৰ দুৱাৰ খোল খাইছে। তোকনো কোনে বাধা দি ৰাখিছে? বাধা দিয়া নাই, কিন্তু যাত্ৰা ভংগ কৰিবলৈ নিজৰ নাক কাটি সেইগৰাকী থিয় দি আছে দেখা নাই জানো? তই ইম্পৰ্টেঞ্চ নিদিলেই হ'ল। মই ইম্পৰ্টেঞ্চ দিয়া নিদিয়াক লৈ কোনো কথাই নাই। তেন্তে প্ৰকাশে বাৰু কি ভাবিছে? অথচ তাক মই তাইৰ বিষয়ে একো সুধিবও পৰা নাই, আৰু তাই সুধিলে তাই কি ৰূপ লয় কালিতো চবেই দেখিছই। ৰিলেক্স, তাই যিভাৱে ভাবিবলৈ দে, তই কথাবোৰ গুৰুত্ব নিদিলেই হ'ল। ময়ো ভাবিছোঁ প্ৰকাশে বাৰু কিয় তাইক প্ৰপ'জ কৰিবলৈ আহিব, সি উচ্চ শিক্ষিত ল'ৰা। কিন্তু যিমানেই নহওক, তাই যে তাক ভাল পায় সি ইতিমধ্যে গম পাইছে। সেইটো একপক্ষ কথা, হ'লেও মোৰ আৰু প্ৰকাশৰ মাজত মই তাইক কোনো ধৰণৰ উপস্থিতি সহ্য কৰিব নোৱাৰোঁ। এ তই কঞ্চানো তাইক দহেজত নিবি হা? তাইক লিগিৰি কৰি যৌতুকত লৈ নাযাওঁ নহয়। তই বুজিব নোৱাৰিবি। বুজি পাইছোঁ, তই সিহঁতৰ মাজত থকা এটা সহজ সম্পৰ্ক সহ্য কৰিব নোৱাৰ। আৰে মই তাইৰ ভিতৰি থকা মনটো এটা কাম কৰ। কি? তাক এবাৰ ৰিকুৱেষ্ট কৰ, তোৰ সলনি বাইকে বিয়া পাতি লৈ যাবলৈ ক, তেতিয়া তই মহান হৈ যাবি। এনেকুৱা ফালতু উপদেশ দিবলৈ নাহিবি, এনেই মাথা গৰম হৈ আছে। ভেজাল, একেবাৰে ভেজাল। গাখীৰ নহয়, তোমাৰ মনটো কি নহয় মানে, আজি একেবাৰে পিয়ৰ আগৰ সেই ৰাংঢালী ছোৱালীজনী হৈ থকা নাই যে। নাই নাই, মইতো একে আছো, তোমাৰ বয়স বাঢ়িছে যে, চকুৰে চাগে ভালকে দেখা নাই। কালি মই আহিছিলো গাখীৰ দিবলে, বিয়াৰ খবৰ ল'বলে। নোসোমালা কিয়? সোমাবলৈ বেয়া লাগিল, আলহীও আছিল। সোমাব লাগিছিল, আচলতে মোৰ বিয়া বুলি ধেমালিহে কৰিছিলো, মোৰ ভণ্টিৰহে বিয়া। মই গম পাইছো, সেইকাৰণে নোসোমালো। ঠিকেই, মই বিয়া হৈ গ'লে তোমাৰ গাখীৰ ভেজাল হৈ যাব। কেনেকৈ? কাজিয়া কৰা মানুহ এজনী নাথাকিব। বাদ দিয়াহে, ৰবা, সেইটো ফূৰ্তিতে আজি চাহ একাপ খাই যোৱা। নাখাওঁ,
আজি চাহ নাখাওঁ দিয়া। কিয়? গাখীৰত দৰিকণা মাছ ওলাই বুলি ভয় খাইছা নেকি? দৰিকণা মাছ এটা চটপটাই থকাটো মই চাবলৈ টান পাইছোঁ। গাখীৰ দিলে? ৰবা, তোমালৈ বঢ়িয়া চাহ একাপ বনাই আনি আছো। এই শুনচোন, এই তোৰ মূৰৰ বিষটো ভাল পাইছনে? হে, কি যে কোৱা দেউতা, এইটো মোৰ হে, কিমান টাইম দিশ থাকিব, একদম ৰাতিৰ ভিতৰতে আউট কৰি দিলোঁ, নো টেনচন। আচ্ছা তুমি এতিয়া বহা, মই বঢ়িয়া চাহ একাপ বনাই আনি আছো। ৰাতিপুৱাতে তাই আউট কৰি দিলে বিষ। দেউতা, তুমি অফিচলৈ যাবা নহয়? অঁ, মই আকৌ অফিচলৈ নাযাম কিয়? আহোঁতে ছিংগল বেডৰ আঁঠুৱা এখন লৈ আহিবা। কিয়? আগৰখন ফাটিল নেকি? হেই, তহঁত দুইজনী দেখোন ডাবল বেডত একেলগে শোৱ। এতিয়া ছিংগল ছিংগল হ'ল, আহোঁতে লৈ আহিবা। ছোৱালীজনীলৈ বেয়া লাগিছে বুজিছা? একেবাৰে পানীৰ পৰা উঠোৱা মাছৰ দৰে ভিতৰি চটফটাই থকা যেন লাগিছে। তোমাৰ লগতো আজি কথা পতা নাই নেকি? পতাটো পাতিছে, তাইটো ভুলতো একো নকয়, কিন্তু মই দেখিয়ে ধৰিব পাৰিছো নহয়। বেচেৰীয়ে চাগে বৰ কষ্ট পাইছে। মোৰ যদি কোনোবা ল'ৰা চিনা জনা থাকিলেহেঁতেন নহয়, আজি আনি বিয়া ঠিক কৰি দিলোহেঁতেন। তাকেইতো, আমাৰো বৰ বেয়া লাগিছে জানানে। আহোঁ দিয়া। ঠিক আছে, যোৱা। মহাৰাজে কি ভাবিছে বা? কি ক'ত ভাবিছো, একো ভবা নাই। অ', কিছুমান ভবা কথা আন কাৰো আগত শ্বেয়াৰ কৰিব নোৱাৰি। তোৰ ব্ৰেইনটো গ'ল। একদম ৰাইট। কোনোবাই মোৰ দৰে ক'লে তেনেকৈ কোৱাৰ বাহিৰে আন ৰাস্তা একোৱেই নাথাকে। পাগল ছ দাদা। ঐ দাদা, উফ, কি হ'ল? মই এনেই এটা মিলাই চাওঁ নেকি? কি? নহয়, তই কি ভাবিছ আচলতে, আৰু তই কি ভাবিছ বুলি মই যি ভাবিছো, সেইটো বা মিলিয়ে যায়। তোৰ লগত এই ধেমালি কৰি থাকিবলৈ মোৰ হাতত একেবাৰে সময় নাই, বুজিলি? অ', তোৰতো বহুত ভাবিবলৈ আছে, কিন্তু মোৰ মতে তই এটা নতুন গান লিখাৰ কথা ভাবি আছ ৰাই। ভাবি আছো। গানটো অলপ দুখৰ, পেথস, ট্ৰেজেডি, হয়নে? তোক কেলৈ? একিউৰেট আনচাৰ নহ'লেও ওচৰেদিয়ে গৈছে। গানটো তই ৰেখাবাক লৈ লিখিব খুজিছ ন, হয়নে? হয়নে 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 দাদা, হয়নে? মনে মনে থাকিলি যে, কথাটোত এগ্ৰী কৰিছ ন? তোৰ মূৰত আৰু বেলেগ কথা নাহে নেকি? নহয় অ', অলপ আগতে নন্দুদাই ৰেখাবাৰ কথা ক'লে। কি ক'লে? তোৰো জানিবলৈ মন গৈছে ন? মানে মানুহজনী বোলে একেবাৰে চটপটাই আছে, দেখুৱা কিন্তু একো নাই। মানুহজনীয়ে তেনেকুৱা, নেদেখুৱাকৈয়ে থাকে। মোৰ যে তাইক একেবাৰে নিজৰ নিজৰ লাগে। তোৰো লাগে ন? কি? ৰেখাবাক নিজৰ নিজৰ? নহয় মানে, তেওঁ আমাৰ ওচৰ চুবুৰীয়া যেতিয়া। মোৰ আকৌ চুবুৰীয়া নহয়, ঘৰৰ নিজৰ কৰিবলৈহে মন যায়। আপোনাক চাবলৈ অহা ল'ৰাই ঋত্বিক পছন্দ কৰি গুচি গ'ল। That's so sad. আমি গৈ থাকো নেকি ৰশ্মি? আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে সেভলন এন্টিসেপ্টিক লিকুইড, জকি, অর নাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। তোমাক আজি খুব ধুনীয়া লাগিছে মিছ বিউটিফুল। এনে কি মোক তুমি বেয়া দেখিছিলা নেকি? কি কোৱা, মই তোমাক যিমানবাৰেই দেখোঁ সিমানবাৰেই নতুন নতুন লাগে। হ'ব হ'ব, জোখতকৈ বেছি হ'ল নেকি? তুমি ৰেডি নে?
মই ৰেডি বাট তুমি এনেকৈ চোতালৰ পৰা উভতি যাব নোৱাৰিবা নহয় ব'লা ভিতৰলৈকে যাওঁ এতিয়া আৰু ভিতৰলৈ নাযাওঁ নেকি ব'লা না অ'কে আহা ভিতৰলৈ নাযাওঁ নেকি ইয়াতে অলপ দেৰি বহো অ' হাই হাই ভালনে মোৰ ভাল তোমাক কংগ্ৰেচুলেট কৰিব আহিলোঁ কংগ্ৰেচুলেশ্যনছ থেংক ইউ আজি কিবা প্ৰগ্ৰেম আছে যেন পাইছোঁ সামথিং স্পেচিয়েল দাদাৰ প্ৰিপেৰেশ্যন দেখি মই ভাবিছোঁ ঐ প্ৰিপেৰেশ্যন কি প্ৰিপেৰেশ্যন দেখিলি এনিৱেজ ঘৰত বাকী মানুহ নাই নেকি দেউতা অলপ আগতে অফিচলৈ গৈছে মা বোধ কৰোঁ চৌধুৰী আণ্টিৰ ঘৰলৈ গৈছে আৰু তুমি বহাচোন হা আহক আহক বাইদেউ মই আপোনাৰ খবৰ ল'বলৈ আহিছোঁ ৰাইট মই পিছফালে অলপ কাম কৰি আছিলোঁ এতিয়াতো আপোনাৰ কাম কৰাই টাইম মানে মানে মই সপোনতো ভবা নাই যে আপুনি এনেই থাকিব আপুনি বহক মই চাহ বনাওঁ নাই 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 আপুনি ইমান কষ্ট নকৰিব চাহ মই একেবাৰে খাম আপোনাৰ বিয়াত ৰশ্মি সুধা চাহ একাপ খোৱা ন মই আজি বাইদেউৰ বিয়া ঠিক হোৱাৰ খবৰ ল'বলৈ আহিছোঁ ধন্যবাদ তেন্তে সেইটো ফূৰ্তিতে চাহ খাই যাওঁ কওকচোন সকলোবোৰ ভালে ভালে হৈ গ'লনে যি হ'ল চব ভালে ভালেই হৈ গৈছে তাৰমানে অতি সোনকালে আপুনি এইখন ঘৰ এৰিব নেৰো মানে মইতো শুনিছিলোঁ আজি আপোনাক চাবলৈ ল'ৰা আহিছে ৰশ্মি আমি গৈ থাকোঁ বোলা ৰ'বাচোন বাইদেউৰ খবৰ লোৱাটো অত্যন্ত জৰুৰী বাইদেউৰ উপযুক্ত বয়স হৈছে বিয়া হোৱাৰ ধন্যবাদ মোৰ কাৰণে যে ইমান চিন্তা কৰিছে কিন্তু আপুনি মোৰ চিন্তা কৰাটো মই নিবিচাৰোঁ চাওক আপুনিতো গম পাইছেই যে দীপৰ লগত মোৰ এটা ৰিলেশ্যন গঢ়ি উঠিছে বুজিব পাৰিছোঁ গতিকে দীপৰ বায়েক হিচাপেও আপোনাৰ প্ৰতিও মোৰ এটা দায়িত্ব আছে আপুনি মোৰ চিন্তা নকৰাই ভাল আৰু বিয়া মোৰ নহয় প্ৰীতিৰহে ঠিক হৈছে অ' মাই গড বাট মইতো জনামতে আপোনাক চাবলৈ ল'ৰা আহিছিল দেট মিনছ আপোনাক চাবলৈ অহা ল'ৰাই প্ৰীতিক পচন্দ কৰি গুচি গ'ল That's so sad. আমি গৈ থাকোঁ নেকি ৰশ্মি? I'm so sorry, বাইদেউ. আপোনাক হাৰ্ট কৰা মোৰ একেবাৰেই উদ্দেশ্য নাছিল। আমি এতিয়া আহিছোঁ। আপুনি একো চিন্তা কৰি নাথাকিব। বলা। সোমাব পাৰো আপুনি চাগে মোক চিনি পোৱা নাই নাই পোৱা আপোনাক লগ পাবলৈ বৰ ইচ্ছা হ'ল সেইকাৰণে গুচি আহিলো মোৰ নাম দেৱানন্দ কাকতি নমস্কাৰ তাৰমানে আপুনি আপোনাৰ ল'ৰাক ইয়ালৈ পঠিয়াইছিল হয় হয় ময়ে পঠিয়াইছিলোঁ কি কৰিব কম বয়সৰ ল'ৰা কথা ক'বলৈ একদম শিকাই নাই আপুনি তাৰ কথাত বেয়া চেয়া নাপাব আচলতে আপুনি কি ক'ব বিচাৰিছে আপুনি যেনে তেনে মোৰ ফাইলৰ কামটো কৰি দিয়ক আপোনাক যেনেকৈ সহায় কৰিব লাগে মই তেনেকৈ সহায় কৰিম শুনিছোঁ আপোনাৰ ঘৰত বিয়াৰ যাৰ যোগাৰ চলিছে আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক এইখন অতি সুন্দৰ বিয়া হ'ব আপোনাৰ ওচৰ চুবুৰীয়াই আপোনাক হিংসা কৰিবলৈ ল'ব আপুনি মোক আপোনাৰ বন্ধু বুলি ভাবিব পাৰে নহয় নহয় আপুনি মোক নালাগে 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 আজিয়ে আপুনি মোক একো ক'ব নালাগে ভাবক ভালকৈ চিন্তা কৰক মই আকৌ আহিম আহিছোঁ কি হ'ল
তই দেখোন একে গুজব মাৰি বহিলে। ঐ, আজি মই চৌধুৰীৰ লগত বহুত সময় কথা পাতিলোঁ বুজিছ? কি হ'ল আকৌ তোৰ? ঐ, আৰে কি হৈছে তোৰ? অ মাজনী, মাজনী, ঐ কি হৈছে তোৰ? কি হ'ল চাচোন, তই কেনেকৈ তেজ ওলাইছে, কি হৈছে অ? তই মোক এটা কথা কচোন, তই এই কামটো কিয় কৰিলি? কোনটো? মই তোক ভালদৰে জানো, তই নুবুজাকৈ থকা নাই। তেনেহ'লে এইটোও জান, মই সিদ্ধান্তটো কিয় সলনি কৰিলোঁ। Happy birthday to you. তুমিতো মোক আগতেও কৰিব পাৰিলাহেঁতেন। পাৰিলোহেঁতেন, কিন্তু তেতিয়া এনেকৈ লগ পোৱা মজাটোৱে যে নাথাকিলেহেঁতেন। মোক গিফ্ট দিব নোপোৱাই তুমি এনেকুৱা ৰিয়েক্ট কৰিছা নেকি? মই বৰ লাজ পাইছো। তোমাৰ হৃদয়খন মোক গিফ্ট কৰি দিয়া। মইতো সম্পূৰ্ণকৈ তোমাৰ, যিদিনাৰ পৰাই তোমাৰ লগত চিনাকি হৈছিলোঁ। তাৰ মানে তোমাৰ সকলোবোৰ মোৰ, ইয়াত গিফ্টৰ কথা ক'ৰ পৰা আহিল? মই বুজিছোঁ বাৰু, মোৰ সকলোবোৰ তোমাৰ, কিন্তু তুমি মোক এনেকৈ ক'ত সোমোৱাই থলা কোৱাচোন, যে মই হাত মেলিও ঢুকি নোপোৱা হ'লোঁ? তাৰ মানে মোৰ প্ৰেমত পৰি তুমি কষ্ট পাইছা? শাস্তি দিছোঁ তোমাক। এয়া তোমাৰ প্ৰেম, ভালপোৱা, মৰমৰ অত্যাচাৰ, আৰু এনেকৈ মই সদায় শাস্তি খাবলৈ সাজু আছোঁ। Happy birthday. Thank you. তই মোক এটা কথা কচোন, তই এই কামটো কিয় কৰিলি? কোনটো? মই তোক ভালদৰে জানো, তই নুবুজাকৈ থকা নাই। তেনেহ'লে এইটোও জান, মই সিদ্ধান্তটো কিয় সলনি কৰিলোঁ? চা, মই প্ৰীতি বেয়া ছোৱালী বুলি কোৱা নাই, কিন্তু তইতো ৰেখাকে ভাল পাইছিলি। ইনফেক্ট, তাইৰ কথা কৈ কৈ তই মোৰ মূৰটো গৰম কৰি পেলাইছিলি। আৰে তইতো এনেকৈ কৈছিলি যে তাইক নেদেখিলে তোৰ তই চাৰ্জ নহওঁ। সকলো কথা আৱেগিক হৈ ভাবিব নোৱাৰি, আৰু মই মোৰ ঘৰখনকতো অশান্তি দিব নোৱাৰোঁ। তাৰমানে তাইৰ পঢ়া শুনা আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন কিয়? বিয়াৰ বাবে মোৰ ঘৰখনে সেইখিনিও নিবিচাৰিব নেকি? কিন্তু তাই তোৰ প্ৰেমত পৰিছিল, আৰু তইতো তাইক ইমপ্ৰেছ কৰিবলৈ বহুত কিবা কিবি কৰিছিলি। কোনেও নাজানিলে অন্ততঃ এই কথাটো মই জানো। সকলো জানিও তই মোক বাধা দিয়া নাছিলি, কাৰণ মই তোক বিশ্বাস কৰিছিলোঁ। কিন্তু তই, তোমালোক ইয়াতে আছা, প্ৰাৰ্থনা আছে নেকি বাৰু? কি হ'ল আণ্টি, কিবা সমস্যা হৈছে নেকি? সমস্যা মানে বিপদতে পৰিছোঁ ৰবা, ঘৰত এখেতো নাই, দীপনো নাই, মানে কি হ'ল? মানে এইজনী ক'ৰবাত পৰি কপালৰ পৰা তেজ ওলাব ধৰিছে, মই অথনিৰে পৰা ৰখাবকে পৰা নাই। কোন? প্ৰীতি কেনেকৈ পৰিল? মানে আমি কোনেও নেদেখিলোঁ, মই অকণমান ডেটল বিচাৰিহে আহিছোঁ। বলকচোন এবাৰ চাই লওঁ, দৰকাৰ হ'লে ডক্টৰক দেখুৱাই দিম। আহাচোন নহ'লে। অ, প্ৰীতি নহয়, এই ৰেখাহে, আহাচোন তোমালোক। প্ৰীতি নহয় যেতিয়া হস্পিটেললৈ নিয়া প্ৰশ্নই নুঠে, নে কি কহ? নহয় মানে বল চোৱাচোন, তেজ ৰোৱাই নাই তাই এতিয়াও। ডাক্তৰক এবাৰ দেখুৱালে ভাল হ'ব নেকি? ভাল হৈ যাব, মোৰ একো হোৱা নাই, পৰিহে গৈছিলোঁ। নপৰিবিনো কিয়? যিহে বতাহৰ আগত দৌৰি ফুৰ, তই কি কৰোঁ বাৰু এতিয়া? মোৰ গাড়ীতে হস্পিটেললৈকে লৈ যাওঁ বলক। নালাগে প্লিজ। তুমি মনে মনে থাকাচোন, বোলা ধৰাচোন প্ৰীতি। আণ্টি আপুনি ঘৰতে থাকক, ময়ো যাম লগত, আপুনি চিন্তা নকৰিব আণ্টি, বোলা। ৰ'বা মই অকণমান পইচা লৈ আহোঁ। নালাগে, আপুনি চিন্তা নকৰিব, আহ বোলা বোলা। মোৰ শেষ কথা, সি মোৰ কথা মানি লওক আৰু মোৰ মতে চলক, নহ'লে এনেই ঘৰত ইঘিল তিঘিল কৰি খাবলৈ নাপাব। কিন্তু কৈ দিবা তাক, তুমি বাৰু মোক তোমাৰ কাষৰ পৰা আঁতৰ কৰি দিব বিচাৰিছা নেকি? মই
তুমি মোৰ লগত সুখী তো? তাক মই এটা লাষ্ট চান্স দিছো। কাক? হেই বুড়াটোক, তাৰ বৰ সত্যবাদীতে আছে, গোটেইটো মহাত্মা হ'ব খোজে। মই তাক এতিয়ালৈকে সহ্য কৰি আছো কাৰণ মোৰ নেক্সট ইলেকশ্যনত টিকটৰ কথা আছে। তমলৈ কেয়াৰ নকৰে, কি কৰিব কি কৰিব, খুব বেছি মাৰি পেলাব, মাৰক। ময়ো কাকো কেয়াৰ কৰা মানুহ নহয়। সি কুত্তাকেইটাই তোমাক মাৰিম বুলি কৈছে, মানে তোমাক কোনোবাই কিবা ক'লে মই সহ্য কৰি থাকিব নোৱাৰো নহয়। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই আনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল, ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল, দ্য টেষ্ট অৱ ইণ্ডিয়া, টি ভি এছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড।